Today is Saraswati Puja, and on this day we offer prayers to Ma Saraswati, especially people who are related to education, like teachers, students, professors. They all wait for the entire year to celebrate Saraswati Puja. So we thought of visiting a few educational institutions to see how they are celebrating Saraswati Puja this year. So let's see. Hi, bikhe ko plan nai bortoman college ale ahiso tar pisot ene okonman college ore onubhob korim upobhog korim Saraswati Puja khini aru kiba enekua wish loi aisa neki jaji etu buli pray korim hoy agole jete bhaldore pass kori jao khini pray korim bhagobanale aru khisiri prakhat khaisa khaba hoy prakhat khaisu khisiri kham aru laheke aru aji din tu de valentines day hoy henuka kiba plan ase neki bikhe nai nai mor valentine nai আমি গুৱাহাটী কমার্স কলেজত প্ৰত্যেক বছৰৰ নিচিনা আমাৰ মণ্ডলটো ভিতৰত আছে প্লাছ আমাৰ হোষ্টেলৰ ছাত্ৰাবাসৰ নিজৰ সৰ্বৰ পাতি আছে লগতে এটা ফুক দিয়া হ'ব প্ৰসাদ দি আছে ষ্টুডেন্ট বিলাক আহি আছে তো হেনে ধৰণে চলি আছে আৰু জেনেকে এভৰি ইয়াৰ চলে ব্যতিক্ৰম আমাৰ এবাৰ ডেকোরেশন বহুত ধুনিয়াকে কৰা হৈছে ভিতৰতে সবখিনি ডেকোরেশন কৰা আছে সেইখিনি আৰু আপোনালোকৰ সৰস্বতী পূজা বুলি আজি কি প্লান আজিতো আমি ইয়াতে আহিছোঁ ইয়ালে আহিলোঁ খিচিৰি চিচিৰি খালোঁ লগৰবোৰৰ লগ কৰিছোঁ হেই এতিয়া যামগৈ আৰু লাহেকৈ আমি মোৰ সেই তেনেকৈ হেণ্ডিকলৈ গ'লোঁ হেণ্ডিকখন মোৰ কলেজ ইয়াৰ পৰা কটনত আহিলোঁ কটনত চাওঁ তাৰপিছত অলপমান ৰাস্তাই ৰাস্তাই মানুহ চাই পেলাই ঘৰলৈ যাম আৰু এনেকৈ খিচিৰি খালা নে নাই খিচিৰি খালোঁ খিচিৰি খাইছোঁ আজি ভেলেণ্টাইন ডে হয় নহয় কিবা আছে নেকি প্লেন আপোনালোক আশীৰ্বাদ কৰোঁ আজি তোমালোকৰ সৰস্বতী পূজা বুলি কি প্লেন আছে বিশেষ একো নাই ভাবিছোঁ যে লগৰকেইটা কলেজত যাম এতিয়া মই তাইৰ কলেজলৈ জি চি চি আহিছোঁ নেক্সট কটনলৈ যাম আৰু তাৰপিছত আমাৰ আগৰ স্কুল মহৰ্ষি বিদ্যা মন্দিৰ তাতে যাম প্ৰত্যেক বছৰ তেনেকৈ ওলোৱা নে এইবাৰ ফাৰ্ষ্ট টাইম এনেকৈ ফ্ৰেণ্ডছৰ লগত ওলাইছা প্ৰত্যেক বছৰে এনেকৈ খিচিৰি মিচিৰি ক'ত খাবা ভাবিছা নে কিবা কটনত খাম কটন নিজৰ কলেজ নিজৰে তাতে তোমালোকৰ একেই প্লেন অঁ আমাৰ একেই প্লেন আমি গোটেইকেইটা ভাল ফ্ৰেণ্ডছ হয় তো আমি পূৰা ঘৰৰ পৰাই প্লেন কৰি আহিছোঁ আৰু এনেকৈ এনেকৈ ফুৰিব যাম আৰু আৰু তোমালোকে যে মেখেলা চাদৰ পিন্ধিছা মাৰ পিন্ধিছা নিজৰ পিন্ধিছা মায়ে পিন্ধাই দিছে মায়ে আজি তোমাৰ সৰস্বতী পূজা বুলি কি প্লেন আছে মই আজি ডাইৰেক্ট ইয়ালৈ আহিলোঁ ঘৰৰ পৰা তাৰপিছত এতিয়া ভাবি আছোঁ বি বৰুৱালৈ যাওঁ বি বৰুৱা মোৰে কলেজ হয় মানে মই তাতে পঢ়িছিলোঁ তো তালৈ যাম বুলি ভাবিছোঁ আচ্ছা খিচিৰি খাবানে অঁ তালৈ গৈ খামগৈ আচ্ছা বেলেগ আৰু ক'তো ওলাই নোযোৱা চাগে আৰু নাই ভাগৰ লাগিছে আৰু তোমাৰ কাপোৰযোৰ যে পিন্ধিছা মাহঁতৰ নেকি নে তোমাৰ নিজৰ মোৰ লগৰজনীৰ হয় এই আৰু ঘূৰি ফুৰিম লগৰবোৰৰ লগত সবফালে মানে ঘূৰি ফুৰিম এতিয়াতো কটন আহিছোঁ ইয়াৰ পিছত চাগে জি চি চি যাম সেয়াই আৰু তোমালোকে চবেই একেলগে আহিছা নেকি আৰু তোমালোকে খিচিৰি ক'ৰবাত খাব প্লেন কৰিছা নে কোনোবা কলেজত যাবা নে এনে ৰেষ্টুৰেণ্টত কেফেত যাবা কলেজতে যোৱা হ'ব খিচিৰি দিছে কি থাকে আৰু সেয়া খাম আৰু পঢ়িম আৰু অলপমান সৰস্বতী পূজা যিহেতু সেয়াই প্লেন আৰু আজি নুফুৰা নেকি ক'তো নাই আজি ফুৰিছোঁ বাৰু আজি কলেজ ইয়াতেতো কটনতো আহিছোৱে আৰু ওচৰে পাজৰে যাম হেণ্ডিক বা আৰু য'ত য'ত আছে যাম চাম অলপমান সেয়াই খিচিৰি ক'ৰবাত খাবা ক'ৰবাত এনেকুৱা খিচিৰি ইয়াতে খাম বাৰু আৰু নহ'লে য'ত পাম খাই দিম আৰু আজি মেইন মানে কেচটো হ'ল যে খিচিৰি খাবৰ কাৰণে আহিছোঁ হেণ্ডিক নোযোৱা চাওঁ যাম যাম বাৰু সেইটো নোযোৱাকৈ নাথাকোঁ যিহেতু ভেলেণ্টাইনছ ডে হয় কিবা প্লেন আছে নেকি নাই সেইবোৰ একো প্লেন নাই বাৰু আজি সৰস্বতী পূজাটোৱে মেইন আৰু আমাৰ কাৰণে হয় আজি তোমাৰ কি প্লেন সৰস্বতী পূজা